আজি মই আপোনালোকক ন্যাশনাল হাইরোডত চলিবলৈ হলে কি কৰিব লাগিব এক্সিডেন্ট হোৱাৰ পাছত মই আপোনালোকক সেই বিষয়ে আপোনালোকৰ লগত আজি মই আলোচনা কৰিম। ওয়েলকাম টু ইউটিউব চ্যানেল এন্ড মাই ফেসবুক পেজ। মোৰ পেজটো সেলিমাঠিয়া ব্লক তলত লিখা থাকিব, আপোনালোকে ফলো কৰিব। আৰু ন্যাশনাল হাইরোডত চলিবলৈ হলে কিছুমান নিয়ম নীতি আছে। বাৰু মই কিছুমান নিয়ম নীতি আপোনালোকক কবলৈ নাযাওঁ, যিহেতু ভিডিঅ'টো ডাঙৰ হৈ যাব। মই এইটোৱেই ক'ম আপোনালোকক, মোৰ ছাইডত চাব আপোনালোকে ছাইনবোৰ্ড এখন লগোৱা আছে 1033। এইটো আপোনাৰ 24x7 ছাৰ্ভিচ দিয়ে, এইটো ডে নাইট ছাৰ্ভিচ দিয়ে। আপোনালোকে নিশ্চয় জানে আজিকালি সদায় গাড়ী এক্সিডেণ্ট হয়, ফোর লাইন বনোৱাৰ আগৰ পৰা আৰু ফোর লাইন বনোৱাৰ পিছৰ পৰাই সদায় গাড়ী এক্সিডেণ্ট হয়। আৰু গাড়ী এক্সিডেণ্ট হোৱাৰ পাছত বহুতে নাজানে কাক ফোন কৰিব, কি কৰিব নকৰিব, বহুতে মানে ব্ৰেইনটো তেওঁলোকৰ কাম নকৰা হৈ যায়। সঁচাকৈ আপোনালোকে চাব, তেওঁলোকৰ ব্ৰেইনটোৱে কাম নকৰা হৈ যায়। ধৰক আপুনি এনেকুৱা এটা ৰাস্তাত এক্সিডেণ্ট হৈছে যোনটো ৰাস্তাত আপোনাৰ কোনো গাঁও নাই, কোনো বজাৰ নাই, কোনো হস্পিটেল নাই কাষত। সেই অৱস্থাত আপুনি কি কৰিব? সেই অৱস্থাত আপুনি 1033 নাম্বাৰত আপুনি ফোন কৰিলে সেই হেল্পিং নাম্বাৰৰ এখন এম্বুলেঞ্চ আপুনি পাব। সেই এম্বুলেঞ্চখন আপোনাক আহি পেলাই য'ত এক্সিডেণ্ট হৈছে তাৰ পৰা মানুহখিনি নি পেলাই ওচৰৰে হস্পিটেলত লৈ যাব। খালি যে গাঁও নাথাকিলে বা হস্পিটেল নাথাকিলে হ'ব সেইটো নহয়। এই কথাটো বহুতে নাজানে আৰু বহুতে জানে। সেইটো কাৰণে মই মোৰ ফ্ৰেণ্ড বা মোৰ বন্ধুসকল বা মোৰ ভিউৱাৰ্ছসকল তেওঁলোকক মই জনাব বিচাৰিছোঁ আৰু ৰাইজকো মই জনাব বিচাৰিছোঁ, ক'ৰবাত যদি আপোনালোকে এক্সিডেণ্ট হোৱা দেখা পায়, গাড়ী এক্সিডেণ্ট হোৱা দেখা পায়, লগালগ আপোনালোকে 1033 আপোনালোকে ফোন কৰিব। তেতিয়া আপোনালোকে চাব সেইটো জেগাতে 1033 নাম্বাৰৰ এখন এম্বুলেঞ্চ আহিব। সেই এম্বুলেঞ্চখনে আপোনালোকক ইয়াৰ পৰা ডেড বডিয়ে হওক বা এক্সিডেণ্ট থকা মানুহেই হওক চবক নি পেলাই ওচৰৰে হস্পিটেলত লৈ যাব তেওঁলোকে। মোৰ ইউটিউব চেনেলটো তলত লিখা থাকিব, আপোনালোকে ছাবস্ক্ৰাইব কৰিব। এইকৈ মই সেলিম বিদায় লৈছোঁ আপোনালোকৰ পৰা। নমস্কাৰ, আসসালামু আলাইকুম।